কেতিয়াবা যাওঁ মানে। আপোনালোকৰ হাতী খেদোৱা কিবা সা সৰঞ্জাম আছে? নাই নাই নাই, একোৱে নাই, একোৱে নাই। অফিচৰ পৰা নাই দিয়ে? নাই। আপুনি যায় যে কেনেকে যায়? এনেই আৰু এনেই মটৰচাইকেল লৈ কিনে কেতিয়াবা যাওঁ আৰু এনেই ৰাইজৰ লগতে হেৰি কৰি দিওঁ, সহযোগ নহ'লে আমি কি কৰিম নহ'লে। ঢাল তৰোৱালবিহীন নিধিৰাম চৰ্দাৰ ৰূপী বন বিভাগৰ এজন বন কৰ্মীৰ মন্তব্যয়া। হাতী খেদিবলৈ হেনো মাজে মাজেহে যায় বাইক লৈ, কোনো সঁজুলিয়েই নাই, কেনেকৈ যাব হাতী খেদিবলৈ? ৰাইজক কেৱল সহযোগহে কৰে। বন্যহস্তী আৰু মানুহৰ সংঘাতে জনাঞ্চলত তীব্ৰ ৰূপ ধাৰণ কৰাৰ পিছত যেন সেই সংঘাত এতিয়া নিৰাময়ৰ বাবে অপাৰক ব্যাগুম বন বিভাগ। ডিগবৈৰ বিভিন্ন প্ৰান্তত এতিয়া বন্যহস্তীৰ উপদ্ৰৱ। ভীমপথৰ হালধিভাৰী কলৌলুৱাত সোমাইছে হাতী। বন্যহস্তী এফালৰ পৰা তহিলং কৰিছে ধাননি। নিশা 2 বজাৰ পৰা পুৱা পৰ্যন্তলৈকে ধান খাই থাকিল হাতীয়ে, কিন্তু হাতী খেদিবলৈ বন বিভাগৰ হাতত নাই সঁজুলি। আপুনি যায় যে কেনেকে যায়? এনেই আৰু এনেই মটৰচাইকেল লৈ কিনে কেতিয়াবা যাওঁ আৰু এনেই ৰাইজৰ লগতে হেৰি কৰি দিওঁ। হাতীয়ে নহয়, ভীমপথাৰত ত্ৰাসৰ সৃষ্টি কৰিছে এতিয়া এটা বনৰীয়া ম'হেও। বনাঞ্চলৰ পৰা বনৰীয়া ম'হটো ওলাই আহি বিঘাই বিঘাই ধান খাই খাস্তাং কৰিছে ভীমপথাৰত। ম'হটো কি ম'হটো ওলাইছে? সেইটোতো ঘৰচীয়া ম'হ আছিলে, এতিয়া মানুহে এৰি দিয়া ম'হ, এতিয়া কেইবাবছৰ হ'ল এই বনৰীয়া নিচিনা হৈ গ'ল। বন্যহস্তী আৰু বনৰীয়া ম'হৰ উপদ্ৰৱত কৃষকে হাহাকাৰ কৰাৰ সময়তে বন বিভাগৰ অসহায় অৱস্থা। হাতী মানুহৰ খেদা খেদিৰ এই দৃশ্য নগাঁৱৰ কচুৱা শিমলুগুৰি মাইকলঙৰ। দুটা হাতীয়ে নিশাৰে পৰা চলাই আছে উপদ্ৰৱ। দুখন গাড়ী ভঙাৰ লগতে কেইবাটাও বাসগৃহ লণ্ডভণ্ড কৰিলে হাতী দুটাই। হাতী দুটাক এতিয়া খেদি পঠিওৱাৰ আপ্ৰাণ চেষ্টা কৰিছে গাঁওবাসীয়ে। বন্যহস্তী দুটাৰ উপদ্ৰৱৰ বাবে অঞ্চলটোত এতিয়া ব্যাপক আতংক। হাতী মানুহৰ এই সংঘাতৰ সময়তে নগাঁৱৰ বৰহমপুৰত উদ্ধাৰ হ'ল মৃত বন্যহস্তী। শুকানজুৰি চাহ বাগিচাৰ কাষৰ জলাশয়ত উদ্ধাৰ হ'ল মৃত হাতীৰ পোৱালি। আন হাতীৰে যুঁজ লাগি হাতী পোৱালিটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। হাতীটো কেনেকৈ মৃত্যু হ'ল এতিয়া যিকেইটা মানুহে ফিচাৰী বনাইছে আৰু হাতীটো যেনিবা ইয়াত আহি থাকে, এইটো মই নিজেকে ভাবি পোৱা নাই যে কিহৰ কাৰণে হৈছে। এইটো যে ঘপককৈ মানে এটা সৰু হাতী যে ফিচাৰীটো মৰি গৈছে তাকো মই চিন্তা কৰিছোঁ আৰু। স্থানীয় লোকৰ সহযোগত বন বিভাগে উদ্ধাৰ কৰে মৃত বন্যহস্তীটো। ব্যুৰ' ৰিপৰ্ট DY365।